আজি যেটো বিষয় এই বেঞ্চটো কাটে বিষয়টো হল গোয়ালপাড়িয়া দেশী আৰু রাজবংশী ভাষাৰ নামকৰণ আৰু স্বীকৃতি বিতর্ক আৰু সমাধান বিতর্ক আৰু সমাধান এটা ভাষাৰ আলোচনায় ভাষা বিতর্কৰ বস্তু নহয় এই বিতর্কটো আমি আনো আসলতে আমি সাধারণ ব্যক্তিসকলে এই হেৰি মোদী যে মাতাছো মাইক মাইক মাইকটো কানেকশন কৰাই বিতর্ক আসলতে আমি সাধারণ মানুহবিলাকে কৰো ভাষা বিজ্ঞানীয়ে এটা ভাষাৰ অধ্যয়নৰ ক্ষেত্ৰত কোনোদিন বিতর্কৰ সৃষ্টি নহয় বিতর্ক আমি সাধারণ মানুহবিলাকে যিসকল স্বার্থান্বেষী ৰাজনীতিবিদ অথবা স্বার্থপৰ ব্যক্তিসকলে এই ভাষাৰ লগত বিতর্ক সৃষ্টি কৰে ভাষা হল এটি মিলনৰ পুথি আমি এইখিনিত এটি উদাহৰণ দিব খুজিছোঁ যেতিয়া ছুইজাৰলেণ্ডলৈ মই গৈছিলোঁ ছুইজাৰলেণ্ডৰ এজন মানুহ আমি টপ অফ ইউৰোপত উঠোঁতে আমি 40 জনী এটা টীম যেতিয়া প্ৰৱেশ কৰিলোঁ এজন ঝাৰুদিয়া মানুহে আমাক কিবা ক'লে আমি তেওঁক একো উত্তৰ নিদি আমি হুৰুকৈ আমি দলটো গুচি গ'লোঁ এই মানুহজন অকল হাঁহিছে কিন্তু একো কোৱা নাই আমি তেওঁৰ কথাত কোনো আমি ভাবিছোঁ আমাক গালি পাৰিলে নে কি কৰিলে নাজানো যেতিয়া আমাৰ গাইড আহিল গাইড অহাৰ লগে লগে তেওঁ ক'লে যে আপোনালোকক ৱেলকাম জনাইছে আৰু থেংক ইউ জনাইছে আমি সকলোৱে ইমান শিক্ষিত মানুহ বিভিন্ন ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা গৈছোঁ আমি হতভম্ব হৈ গৈছোঁ যে তেওঁৰ ভাষাটো নুবুজাৰ কাৰণে সেই মানুহজনক আমি উলাই কৰি আমাক নমস্কাৰ দিছে গুড মৰ্ণিং দিছে এই কথাবিলাক বুজি নাপায় আমি যেতিয়া চেৰাই গ'লোঁ তেওঁক পাৰ হৈ গ'লোঁ তাৰপিছত বেক কৰি আকৌ সেই মানুহজনৰ লগত আমি হেণ্ডশ্বেক কৰি গুড মৰ্ণিং শুভেচ্ছা জ্ঞাপন কৰোঁ গতিকে ইয়াৰ পৰা বুজা যায় যে এটা ভাষাই দুজন ব্যক্তিৰ মাজত মিলন ঘটায় গতিকে আমি এই ভাষাটো আজি যিটো ভাষাৰ কথা ক'ম এই ভাষাটো যথেষ্ট সলনি লগাইছে অসম বেংগল বিহাৰ নেপাললৈকে আৰু বাংলাদেশলৈকে গতিকে মই সমাধান দিব নোৱাৰিম শ্ৰদ্ধেয় ৰাইজ শ্ৰদ্ধেয় বিশিষ্ট ব্যক্তিসকল মই এটা অনুৰোধ কৰিছোঁ যে মই কিছুমান তথ্য উপস্থাপন কৰিম আপোনালোকৰ আগত এই তথ্যবিলাকৰ জৰিয়তেই আপোনালোকে ডিচাইড কৰিব হোৱাট ইজ ৰিয়েল এণ্ড হোৱাট ইজ ৰং এণ্ড হোৱাট ইজ একচুৱেল নেম অফ দিছ লেংগুৱেজ গতিকে এই ক্ষেত্ৰত মই কিছু পটভূমি আপোনালোকক দিব খুজিছোঁ সৰ্বভাৰতীয় আৰু নৰ্থ ইষ্ট ভাষাৰ প্ৰেক্ষাপটত সেইটো হ'ল যে আজি লিংগুইষ্টিক ছাৰ্ভে অফ ইণ্ডিয়া বহুদিন আগতে প্ৰণয়ন হৈছিল লিংগুইষ্টিক ছাৰ্ভে অফ ইণ্ডিয়াৰ খবৰ যিসকল ভাষা বিজ্ঞানৰ ছাত্ৰসকলে জানে এই লিংগুইষ্টিক ছাৰ্ভে অফ ইণ্ডিয়াখন লিখা হৈছিল 1896 চনৰ পৰা 1927 প্ৰায় 30 বছৰত লিংগুইষ্টিক ছাৰ্ভে অফ ইণ্ডিয়াখন লিখা হৈছিল আৰু এই লিংগুইষ্টিক ছাৰ্ভে অফ ইণ্ডিয়াৰ যিজন মূল সম্পাদক তেওঁ হৈছিল জৰ্জ আব্ৰাহাম গিয়াৰ্ছ আৰু সেই সময়ত তেওঁ ভাষাটো ভাৰতৰ ভাষাবিলাকক পিয়ল কৰিছিল গোটেই ভাৰতবৰ্ষৰ সমস্ত ভাষাৰ পিয়ল কৰাৰ পিছত তেওঁক ফাদাৰ অফ ইণ্ডিয়ান লেংগুৱেজেছ বুলি কোৱা হয় তেওঁ ভাৰতীয় ভাষাসমূহৰ পিতৃ বুলি কোৱা হয় আজি যিসকল ভাষা বিজ্ঞানীয়ে প্ৰথমৰ পৰা ধৰক আমাৰ সুনীতি কুমাৰ চট্টোপাধ্যায় আটাইতকৈ ছিনিয়ৰ জাতীয় প্ৰফেচাৰৰ পৰা আৰম্ভ কৰি আধুনিক কাললৈকে যিসকল ভাষাৰ ছাত্ৰ ছাত্ৰীয়ে ভাষাৰ গৱেষণা কৰিছে তেওঁলোকে এই লিংগুইষ্টিক ছাৰ্ভে অফ ইণ্ডিয়াৰ ৰেফাৰেঞ্চ দি থাকে সেই সময়ত যি সময়ত ভাৰতবৰ্ষৰ মানুহে ভাষা শব্দটো নাজানিছিল লেংগুৱেজ কাক বোলে সেইটো নাজানিছিল ভাৰতীয় মানুহবিলাকে বুলি বুলি কৈছিল
গতিকে মই সেই কথাবিলাক পিছত আলোচনা আহি আছোঁ যে সেই সময়ত লিংগুইষ্টিক ছাৰ্ভে অফ ইণ্ডিয়াত গোটেই সমস্ত ভাৰতবৰ্ষৰ ভাষাবিলাকক পিয়ল কৰা হৈছিল কিন্তু আজি একবিংশ শতিকা চি আই এল চেণ্ট্ৰেল ইণ্ডিয়ান লেংগুৱেজেছ এটা ইনষ্টিটিউট আছে মাইছোঁ যে আজি আজিলৈকে ভাৰতবৰ্ষৰ ভাষাবিলাকৰ পিয়ল নহয় আজি ভাৰতবৰ্ষত গোটেই ভাৰতবৰ্ষত কিমান ভাষা আছে তাৰ পিয়ল লাইক কোনোবাই চেগা চৰকা কৈ অধ্যয়ন কৰিছে আমি এই ভাৰতবৰ্ষত ভাষা পাইছোঁ তাৰ ভিতৰ কিতাপ বা বিভিন্নজনে বিভিন্ন মত পোষণ কৰিছে এখন ভূগোল কিতাপত ক্লাছ নাইনৰ এখন ভূগোল কিতাপত লিখা আছে যে ভাৰতবৰ্ষৰ ভাষা আছে 1600 মাতৃভাষা আৰু এই ভাৰতবৰ্ষৰ ভাষাৰ পিয়লৰ ভাৰতবৰ্ষৰ চি আই এল চেণ্ট্ৰেল ইনষ্টিটিউট অৱ ইণ্ডিয়ান লেংগুৱেজেছ এই সংস্থাটোৱে ভাষা পিয়ল কৰি পাইছে 125 কিন্তু এই ভাৰতীয় ভাষাটোৰ পিয়ল কৰিলে আলাস্কা বিশ্ববিদ্যালয়ৰ আমেৰিকাৰ আলাস্কা বিশ্ববিদ্যালয়ৰ স্থানীয় ভাষা গৱেষকসকল গৱেষণা কেন্দ্ৰই এই ভাৰতবৰ্ষৰ ভাষাৰ পিয়ল কৰি তেওঁলোকে এটা তালিকা দিলে এইটো তালিকা অৱশ্যে পুৰণি 1991 তালিকা তেওঁলোকে ক'লে যে ভাৰতবৰ্ষৰ ভাষা আছে 1352 এই 1352 ভাষাৰ ভিতৰত 35 ভাষাত ভাৰতবৰ্ষত বাতৰি কাকত চলে 69 ভাষাত স্কুল কলেজত চলে 32 ভাষাই সাহিত্য একাডেমি স্বীকৃতি দিছে গতিকে এই এই ইমানবিলাক ভাষা ভাৰতবৰ্ষত আছে এই ভাৰতবৰ্ষৰ ইমানবিলাক ভাষাৰ ভিতৰত সংবিধানৰ দ্বাৰা স্বীকৃত ভাষা আগত আছিল 18 এতিয়া আৰু 4 যোগ হৈ 22 ভাষা ভাৰতবৰ্ষৰ সংবিধানৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত ভাষা আৰু আমি এতিয়া যদি নৰ্থ ইষ্টত আহোঁ নৰ্থ ইষ্টত আমি গম পাম ডক্টৰ হাকাচামৰ গৱেষণাই কয় যে 167 ভাষা নৰ্থ ইষ্টত আছে আৰু তাৰ ভিতৰত 40 ভাষা তিব্বতব্ৰমীয় ভাষাগোষ্ঠী কিন্তু এই নৰ্থ ইষ্টৰ ভাষাৰ বিষয়ে আন এজন গৱেষক তেওঁ চাইন্সৰ লোক তেওঁ হ'ল ডক্টৰ খাইৰুজ্জামান তেওঁ বি এন কলেজৰ প্ৰিন্সিপাল আছিল ফিজিক্সৰ গতিকে সেই মানুহজনে গৱেষণা কৰি এটা এটা প্ৰবন্ধত লিখিলে 192 ভাষা নৰ্থ ইষ্টত আছে ডক্টৰ হাকাচামে ভাষাৰ কোনো তেখেতে তিব্বতব্ৰমী ভাষাৰ বিশাল বহুত অধ্যয়ন কৰিছে কিন্তু তেওঁৰ গৱেষণাত পোৱা গ'ল 167 তাৰ ভিতৰত 40 ভাষা হ'ল তিব্বতব্ৰমীয় ভাষা কিন্তু ডক্টৰ খাইৰুজ্জামানে ক'ব বিচাৰিছে 192 ভাষাৰ ভিতৰত মাত্ৰ 64 ভাষা আৰ্য অমূল্য ভাষা গতিকে ইমানবিলাক ভাষা এই নৰ্থ ইষ্টত আছে আৰু এতিয়াও আমাৰ পি এল এছ আই পিপল লিংগুইষ্টিক ছাৰ্ভে অফ ইণ্ডিয়া ৰিচেণ্ট এখন অন্ধ্ৰপ্ৰদেশৰ এখন জিলাৰ মানুহে এই ভাষাটো কৈছা দিছে সমস্ত ভাৰতবৰ্ষত গণেশ দেৱী তেওঁ গোটেই ভাৰতবৰ্ষৰ ভাষাবিলাকক পিয়ল কৰিছে গতিকে সেইজন ব্যক্তিয়ে অসমৰ ভাষা গ্ৰন্থত তেওঁ উল্লেখ কৰিলে অসমীয়া ছেকশ্যনখনত তাত মাত্ৰ 55 ভাষা আছে গতিকে এই ইমান ভাষাৰ ভিতৰত 55 ভাষাৰ গুটি আহিল আৰু এতিয়া আহিছোঁ খোদ গোৱালপাৰা জিলা আমাৰ এইখন গোৱালপাৰা জিলাৰ আমাৰ গোৱালপাৰা জিলাক আমি ৰত্নপীঠ বুলি গৌৰৱ কৰোঁ কিন্তু এই ৰত্নপীঠ এই আমাৰ এইখন জিলা কিন্তু ৰত্নপীঠত নাছিল এই ৰত্নপীঠ নামটো আমি বি চি এল এনৰ যিটো গোৱালপাৰা জিলাৰ ডিষ্ট্ৰিক্ট গেজেটিয়াৰ সেই বি চি এল এনৰ তথ্যৰ আধাৰত এইখন ৰত্নপীঠ কিন্তু তাৰ আগৰ যিবিলাক গৱেষণা কেন্দ্ৰ গৱেষণা হৈছিল ৰত্নপীঠ সোণকোৰ নদীৰ পৰা পশ্চিমফালৰ বিশেষকৈ কোচবিহাৰ ডিষ্ট্ৰিক্ট এইখন আছিল ৰত্নপীঠ যেতিয়া বি চি এল এনে গোৱালপাৰা জিলাৰ গৱেষণা কেন্দ্ৰ কৰাৰ পিছত এইখন ৰত্নপীঠ কিন্তু এই গোৱালপাৰা জিলাৰ বিশেষকৈ আমাৰ গোৱালপাৰা জিলাৰ ভাষা কিমান আছিল এই ক্ষেত্ৰত আমি যাব লাগিব হাণ্টাৰ্ছৰ ৰিপৰ্ট যিসকলে পঢ়িছে তেওঁলোকে দেখিব তাত উল্লেখ আছে 60 লেংগুৱেজেছ আৰ ইউজ ইন গোৱালপাৰা ডিষ্ট্ৰিক্ট গোৱালপাৰা জিলাত 60 ভাষা চলিছিল কিন্তু আজিৰ যিবিলাক
আমি সেন্সার রিপোর্ট পাইছো মাত্র 9টা ভাষার কথা কয়েছে, এই 7টা ভাষা মানুষবিলাক কত, গতি এই ভাষাবিলাকৰ হুদিস এই ভাষাবিলাকৰ খবৰ আমি কৰিছো নে কেতিয়াবা যে এই জিলাখনত 7টা ভাষা আছিল। কিন্তু বি চি এল এনৰ কিতাপখন আপোনালোকে পঢ়িব, বি চি এল এনৰ কিতাপ এতিয়া সংৰক্ষিত আছে কটন কলেজৰ সেই পুৰাতত্ব বিভাগৰ কেন্দ্ৰত, খুব আকলতলকৈ তাত হেৰি থোৱা আছে কিতাপখন। সেই কিতাপখনত অসংখ্য জনগোষ্ঠীৰ নাম গোৱালপাৰা জিলাখনত আছে, কিন্তু এই জনগোষ্ঠীবিলাকৰ ভাষা আছিল, এই ভাষাবিলাক ক'ত গ'ল? পৰৱৰ্তী চেঞ্চাছ কৰোৱা যে যিসকল কৰিলে সেই কৰোতাসকলে সেই ভাষাবিলাকৰ খবৰ নাপালে। গতিকে আমি এই যিটো ভাষাৰ আমি আলোচনা কৰিবলৈ লৈছোঁ, ইয়াৰ তিনিটা নাম দিয়া হৈছে, গোৱালপৰীয়া, দেশী, তাৰপিছত কমতাপুৰী আৰু ৰাজবংশী, চাৰিটা ভাষা, চাৰিটা নাম। কিন্তু এই ভাষাটোৰ নাম আমি পাইছোঁ 20টা নাম, এই ভাষাটোৰ 20টা নাম আছে, এই ভাষাটোৰ 20টা নামৰ ভিতৰত আমি দেখিছোঁ কামৰূপী, কামতা বিহাৰী, কামতা, কামতা, কমতা, কামতাই, বাহে, কামতাপুৰী, কোচ ৰাজবংশী, ৰংপুৰী, সূৰ্যপুৰী, তাজপুৰীয়া, গোৱালপৰীয়া, গোৱালপাৰীয়া, দেশী ভাষা, উত্তৰ বাংলা বা চলতি ভাষা, উত্তৰ বাংলা ভাষা, প্ৰান্ত উত্তৰ বাংলা ভাষা আৰু ৰাজবংশী ভাষা। এতিয়া আপোনালোকে চিন্তা কৰিব যে আপোনালোকে কোনটো ল'ব, মই তথ্যবিলাক উপস্থাপন কৰিম, আপোনালোকে ডিচাইড ইয়োৰছেল। গতিকে মোৰ এই নামকৰণৰ বিতৰ্কৰ ক্ষেত্ৰত মই সমাধান কৰিব নোৱাৰিম, এইটো আপোনালোকেই সমাধান কৰিবলৈ যত্ন কৰিব বা কৰিব, আপোনালোকে নিজৰ ইচ্ছামতে বা নিজৰ বুদ্ধি বৃত্তিৰ দ্বাৰা কোনটো নাম গ্ৰহণযোগ্য সেইটো আপোনালোকে ল'ব। মোৰ নিজস্ব মত আছে অৱশ্যে, মই পাৰিলে সেইটো ব্যক্ত কৰিবলৈ যত্ন কৰিম, কিন্তু এই সমাধান দিয়াৰ ক্ষমতা মোৰ নাই, এইটো আপোনালোকৰ। যিয়ে নহওক, এই 19টা নাম, আৰু এটা নাম আছে, সেইটো কোচ ভাষা, এইটো কোনে কৈছে, জে ডি এণ্ডাৰছন, 1905 চনত জে ডি এণ্ডাৰছনদেৱে এই ভাষাটোৰ নামকৰণ কৰিলে কোচ ভাষা বুলি। কিন্তু কোচ ভাষা এটা ট্ৰাইবেল ভাষা আছে মেঘালয়ত যিটো চলিছে, যিটো কোচা ৰাভা, আমাৰ ৰাভাদেৱে ভালকৈ জানে কোচ, কিন্তু এই ভাষাটোকো ৰাজ্য ভাষাটোকো তেওঁলোকে কোচ ভাষা বুলি জে ডি এণ্ডাৰছনে কৈছে। গতিকে এই ভাষাটোত ইমান নাম, আমি এই অঞ্চলৰ মানুহবিলাকে এই ভাষাটোক আমি গোৱালপৰীয়া, ইদানিং দেশীৰ প্ৰাধান্যতা বেছি বাঢ়িছে আৰু কমতাপুৰীৰ প্ৰাধান্যতা বেছি হৈছে আৰু ৰাজবংশীৰ প্ৰাধান্যটো লাভ বেছি লাভ কৰিছে। কিন্তু এই ভাষাটোৰ ক্ষেত্ৰত কিমান মানুহে গৱেষণা কৰিছে আপোনালোকে জানি আচৰিত হ'ব। মোৰ তাত মোৰ লিষ্ট আছে, আমি এই ভাষাৰ গৱেষকসকলৰ নাম পাইছোঁ 60জন গৱেষক, বিখ্যাত গৱেষক, তাৰ ভিতৰত বিদেশী পণ্ডিত হ'ল 9জন। গতিকে এই ভাষাটোৰ কথা যিটো কথা আমি আলোচনা কৰিবলৈ লৈছোঁ, এই ভাষাটোৰ গৱেষক পাইছোঁ 60জন, 60, আৰু 60ৰ ভিতৰত বিদেশী পণ্ডিত আছিল 9জন। গতিকে এই বিদেশী পণ্ডিত কেইজনমানৰ মই নাম কৈছোঁ, যে WYL Ung, তাৰপিছত ফুল সিং ৰাজবংশী নেপালৰ, দ্ৰোণ উপাধ্যায় নেপালৰ, শৰ্মিলা ৰাজবংশী নেপালৰ, অশোক বিশ্বাস বাংলাদেশ, তাৰপিছত খ্ৰীষ্টোফাৰ ৱাই, তেওঁ ইউনিভাৰ্চিটি হেলকিনচি ফিনলেণ্ড, আৰু মেথু টলমিন, তেওঁ হ'ল অষ্ট্ৰেলিয়াৰ, আৰু জিন বাৰ্লি, তেওঁ পেৰিছৰ। গতিকে এইবিলাক আৰু কিছুমান মানুহ আছিল, ডি এছ ই চান্দাৰ, তাৰপিছত আৰু নতুনকৈ আহিছিল সেইবিলাক মানুহ, তেখেত অনিচি আৰু চেডলানা ৰেজাকোভা, তেখেতৰ লগত মই কিছুদিন ঘূৰিছোঁ। চেডলানা ৰেজাকোভা, তাৰ ৰাছিয়ান ইউনিভাৰ্চিটিৰ পৰা আহিছে, ৰাছিয়ান ইউনিভাৰ্চিটিৰ চেডলানা ৰেজাকোভাই এই অঞ্চলত ঘূৰিছিল, এই অঞ্চলত ঘূৰি তেওঁ ইণ্ডিঅ'লজিৰ ভিতৰত এই চেডলানা ৰেজাকোভাই ঘূৰিলে
ঘুরি পেলাই এই অঞ্চলের সংস্কৃতিবিলাক তাও রাশিয়ান ভাষাত প্রভাব করল। গতিকে এইটো এটা আমার কারণে সাংঘাতিকভাবে এই অঞ্চলের মানুষ আমি গৌরব করব পারো, যার দ্বারা আমি এই অঞ্চলের ভাষা সংস্কৃতি এই অঞ্চলের পূজা পাতল হদুম পূজা কাতি পূজা সকলবিলাক তাও রাশিয়ান ভাষাত প্রকাশ করলে। তেও যেতিয়া মই কাতি এখন স্কুল এখন হেৰি দিলো কাতির মূর্তিটো দিলো সোলার যেটা মূর্তি কুহিলার যেটা মূর্তি কাতির মূর্তি দিয়ার লগে লগে তেও মোকে সেটা চুব নে, এই ডোন্ট টাচ ডোন্ট টাচ ইট উইল প্রে দেয়া তেও এনেকৈ আফসোস করলে। মই কাতি নৃত্য দেখালো তেওঁ লগত গোটেই দিন ঘুরি হেৰি করলো, যেতিয়া তেওঁ প্রেজেন্ট দিলো তেতিয়া মোকে টাচ করলো ডোন্ট টাচ ইট, তেওঁ এনেকৈ আলফুল করে লৈ গেল রাশিয়ালৈ। গতিকে তেওঁলোকে এই ভাষাটো সম্পর্কে এই সংস্কৃতি সম্পর্কে তেওঁলোকে অধ্যয়ন করেছে। এতিয়া আহিছো যে গোয়ালপারিয়া ভাষাটোর কথালে। মাননীয় সুধীবৃন্দ, গোয়ালপাড়া নামটো কেতিয়া হল, গোয়ালপাড়া আমি কেনেকে জানিলো যে গোয়ালপাড়িয়া নামটো কেতিয়া আহিল? গোয়ালপাড়া জিলাখন পুনতে এইখন জিলা রংপুর জিলার ব্রিটিশ ইন্ডিয়ার রংপুর জিলার অধীনত আছে। আর তারপর এই এইখন জিলা হয়ে গেল রংপুর উত্তর রংপুর জিলা। তারপর দেখা গেল 1826 খ্রিস্টাব্দ যেতিয়া এই অসমখন ব্রিটিশের হস্তগত হয়ে গেল, 1827 খ্রিস্টাব্দের পর নবগঠিত কুচবিহার চিফ কমিশনার চিফর অন্তর্ভুক্ত হল এই জেলা। আর 1874 খ্রিস্টাব্দ আপনাদের নিশ্চয় জানে যে 1874 খ্রিস্টাব্দ ভাষাভিত্তিক অসম প্রভিন্স গঠন করা হয়। অসম প্রভিন্স যেটা গঠন করা হল তেতিয়া আপনাদের একটা তথ্য জানি আচরিত হব, অসমীয়া ভাষীর সংখ্যা আছিল আটাইতকৈ কম, কিন্তু সেই সময়ত আন এটি ভাষায় সংখ্যা আছিল এই অঞ্চলত বিশেষকৈ। মই এতিয়া নামটো নকওঁ পিছত কম যে এই অঞ্চলত যেতিয়া এই সংখ্যাটো আছিল তাতকৈ বেছি অসমীয়া ভাষীতকৈ বেছি, তাৰমানে সংখ্যাটো আছিল 60 লাখ, 60 লাখতকৈ অসমীয়া ভাষীৰ সংখ্যা কম আৰু 60 লাখতকৈ বেছি আছিল আন এটি ভাষা, সেইটো মই নাম পিছত কৈ আছোঁ, প্রসঙ্গক্রমে সেই ভাষাটোলৈ মই যাম। গতিকে এই সময়খিনিত এই এই নাম যেতিয়া অসম প্রভিন্স গঠন করা হল তেতিয়া অসমের প্রাদেশিক প্রশাসনের ভিতরলৈ গোয়ালপাড়া জিলাখন আহিল। এতিয়া 1905 চন বিশেষকৈ পূর্ববঙ্গলৈ এই জিলাখন স্থানান্তরিত হয়েছিল, তারপর 1912 চনত অবশেষত 1912 চনত এই গোয়ালপাড়া জিলাখন অসম প্রভিন্সর লগত যুক্ত হল। গোয়ালপাড়া জিলাখন 1832 চনলৈকে রংপুর জিলার অংশ আছে, অংশ বিশেষ আছে, আর 1832 চনের ইংরেজ সরকার রংপুর জিলা ভাগ করে উত্তর রংপুর জিলা করেছিল, আর এই উত্তর রংপুর জিলাই পরবর্তী সময়ত গোয়ালপাড়া জিলা হিসাবেই পরিগণিত হয়েছে। গতিকে এই গোয়ালপাড়া জিলাখনের ইতিহাস, গতিকে এই গোয়ালপাড়া জিলাখনত যেতিয়া গোয়ালপাড়া জিলা গঠন হয়েছিল বহুত পিছত 1901 চনত যদি আমি হান্টার্সর রিপোর্ট আরো যদি পড়ো তেতিয়া আমি দেখিম 1901 চনত গোয়ালপাড়া জিলাখনত অসমীয়া ভাষীর মানুষ আছিল মাত্র 3%, তিনজন মানুষে অসমীয়া কথা কৈছিল গোয়ালপাড়া জিলাত। গতিকে এই গোয়ালপাড়া জিলাখনের এই পরিবেশ গোয়ালপাড়া অসমীয়া ভাষা কোৱা মানুহৰ 1901 চন আজি প্রায় 118 বছর 117 বছর আগের কথা, কিন্তু গোয়ালপাড়িয়া নামটো কেতিয়া কেনেকৈ হল? গোয়ালপাড়িয়া নামটো হল আমি দেখিছো যে গোয়ালপাড়িয়া নামত প্রথম হোতা আছিল ডক্টর বীরেন্দ্রনাথ দত্ত, আমি তেওঁৰ কথাটো পিছত কম। তার আগতেই আন এটি সমস্যার কথা আমি উত্থাপন করব বিচাৰিছো, সরি প্রতিমা বৰুৱা পাণ্ডে বাইদেউ, পদ্মশ্রী ডক্টর প্রতিমা বৰুৱা পাণ্ডে বাইদেউ যেতিয়া ভূপেন হাজরিকাদেৱে 1956 চনত
যেতিয়া তেওঁ এৰাবাটৰ সুৰ আৰু মাহুত বন্ধু ফিল্ম কৰিলে সেই সময়ত তেওঁ প্ৰতিমা পাণ্ডেক গায়ক হিচাপে ল'লে, গায়িকা হিচাপে, এজন গায়িকা হিচাপে তেওঁৰ ফিল্মৰ এজন গায়িকা হিচাপে ল'লে। গায়িকা হিচাপে লোৱাৰ পিছত যেতিয়া 1958 চনত গুৱাহাটী অনাতৰ কেন্দ্ৰত তেওঁ মতা হ'ল গান গোৱাৰ কাৰণে, তেওঁ গান গাবলৈ আহিল। কিন্তু এই গানটো শুনাৰ পিছত সেই সময়ৰ ডিৰেক্টৰ পুৰুষোত্তম দাসদেৱে চিন্তাত পৰিলে যে এইটো কি নাম হ'ব, এইটো গোৱালপৰীয়া অসমীয়া নহয়, বাংলা নহয়, এইটো কি নাম দিয়ে যাব। তেওঁ 1958 চনত তেতিয়া তেওঁলোকে মাতিলে ডক্টৰ ভূপেন হাজৰিকাদেৱক, বীৰেণ দত্ত ছাৰসকল ছাৰক মাতিলে, মাতাৰ পিছত এই এই গানটোৰ কি নাম দিয়ে যাব। তেতিয়া ইতিমধ্যে ইণ্টাৰভিউত এ গ্ৰেট শিল্পী হিচাপে পৰিগণিত হৈছে ডক্টৰ প্ৰতিমা বৰুৱা পাণ্ডে বাইদেউ। গতিকে প্ৰতিমা বৰুৱা পাণ্ডে বাইদেউ যেতিয়া এ গ্ৰেট শিল্পী হিচাপে পৰিগণিত হ'ল, এ গ্ৰেট শিল্পী, তেওঁকতো গান গাবলৈ দিব লাগিব, এই গানটো কি নাম দিয়ে যাব। ভূপেন হাজৰিকাই কৈ দিলে যে এই গানটো ইয়াত গোৱালপাৰা জিলাৰ যিহেতু গান, এইটো গোৱালপাৰা দিয়া হ'ব। পুৰুষোত্তম দাস, ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত আৰু ডক্টৰ ভূপেন হাজৰিকা দিলে এই ভাষাটোৰ নাম দিলে গোৱালপাৰা। আৰু লিখিত আকাৰত এছামিজ ৰিভিউ এখন ইউনিভাৰ্চিটিৰ পৰা, গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা গোৱালপাৰীয়া ভাষাৰ ওপৰত লিখিলে ডক্টৰ বীৰেন্দ্ৰনাথ দত্তদেৱ ইংৰাজীত এটা আৰ্টিকেল 1971 চনত। তেওঁ এই ভাষাটোৰ নাম গোৱালপাৰীয়া কৰিলে আৰু তাৰপিছত তেওঁ সেইটো সদায় এই অঞ্চলৰ মানুহবিলাকে দেশী মানচি বুলি কয়, দেশী ভাষা। গতিকে এই অঞ্চলৰ মানুহবিলাক তেওঁ দুটা নামেই প্ৰয়োগ কৰিলে, তাতে দেশী বুলি, দেশী দেশী ভাষা বা দেশী ভাষা, দেশী কথা বুলি তেওঁ সেইটো উল্লেখ কৰিলে। তাৰপিছত সেই চনতে সংলাপ নামৰ এখন আলোচনী ওলাইছিল গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা বা বেলেগৰ এই গুৱাহাটীৰ পৰা। সেই সংলাপতো তেওঁ অসমীয়া জাতি প্ৰবন্ধ লিখিলে, তাতো তেওঁ গোৱালপৰীয়া দেখিলে। এতিয়া আহিছোঁ আমাৰ অসমৰ ভাষা বিজ্ঞানীসকলে, বিশেষকৈ ডক্টৰ উপেন্দ্ৰনাথ গোস্বামী ছাৰে বীৰেন্দ্ৰনাথ দত্তদেৱৰ তেওঁ এই নামৰ নামটো সমৰ্থন কৰিলে আৰু ইতিমধ্যে তেওঁ গোৱালপৰীয়া ভাষাৰ ওপৰত গৱেষণা কৰিছে, 1986 চনত প্ৰবন্ধ লিখিছে। প্ৰবন্ধ লিখাৰ পিছত তেওঁ গোৱালপৰীয়া ভাষা বিষয়ত তেতিয়া লিখা নাই, তেওঁ প্ৰথম যিখন ভাষা বিজ্ঞান গ্ৰন্থ সেই গ্ৰন্থখনত তেওঁ কৰিলে কি, 1976 চনত প্ৰথম প্ৰকাশ ভাষা বিজ্ঞান। সেই ভাষা বিজ্ঞানখনত তেওঁ উত্তৰবংগৰ ভাষা আৰু অসমৰ কামৰূপী ভাষাৰ এটা তুলনা, উত্তৰবংগৰ ৰাজবংশী ভাষা আৰু অসমৰ কামৰূপী ভাষাৰ এটা তুলনামূলক আলোচনা কৰিছে। সেইজন একেজন পণ্ডিতে যেতিয়া 1991-94 চনত তেওঁৰ অসমীয়া ভাষাৰ উদ্ভৱ বিকাশ বোলা গ্ৰন্থখন, সমৃদ্ধি আৰু বিকাশ বোলা গ্ৰন্থখন তেওঁ অসমীয়া ভাষাত লিখিলে, লিখাৰ পিছত তেওঁ ৰাজবংশী নামটো নাকচ কৰিলে। নাকচ কৰাৰ পিছত এইটো ৰাজবংশী নাম হ'ব নোৱাৰে, সাম্প্ৰদায়িক নাম হ'ব নোৱাৰে, তেওঁ কিয় কৰিলে, এইটো তেওঁৰ ওচৰলৈ যাব জনাৰ কাৰণে আমি আমি অনুমান কৰিছোঁ, তেতিয়া ছাৰ বাচি আছিল। কিন্তু তেওঁ ক'লে যে সাম্প্ৰদায়িক হিচাপে ভাষাৰ নাম হ'ব নোৱাৰে বুলি তেওঁ উল্লেখ কৰিলে। কিন্তু তেওঁ বীৰেণ দত্তদেৱৰ নামটো সমৰ্থন কৰিলে যে এই ভাষাটো কি কয় গোৱালপৰীয়া বা দেশী হ'ব লাগে, আৰু তাৰ ভিতৰত তেওঁ কিতাপত প্ৰকাশ কৰিলে। যিয়ে নহওক, এতিয়া আহিছোঁ এই যে দেশীৰ নামকৰণটো, দেশী দেশী সম্পৰ্কে আমি এতিয়া বহুত মত পাইছোঁ, দেশী দেশী এই ভাষাটোৰ নাম দেশী কেনেকৈ হ'ব পাৰে। গতিকে আপোনালোকে সিদ্ধান্ত কৰিব যে গোৱালপৰা গোৱালপৰীয়া নামটোৰ ক্ষেত্ৰত যে যি নামকৰণ তেওঁ কৰিলে এই নামটোৰ ক্ষেত্ৰত একেবাৰে নতুন নাম, তাৰপিছত এই নামটোক প্ৰাপ্ত কৰিলে গুৱাহাটী বিশ্ববিদ্যালয়ে। গতিকে গুৱাহাটী বিশ্ববিদ্যালয়ে কৰিলে কি, যে আমি যেতিয়া পঢ়িছিলোঁ তেতিয়া গুৱাহাটী 79 অসম আন্দোলনৰ সময়ত যেতিয়া আমি পঢ়িছিলোঁ গুৱাহাটী বিশ্ববিদ্যালয়ত, তেতিয়া কিন্তু গোৱালপৰীয়া ভাষা আমি পঢ়িব পৰা নাই, গোৱালপৰীয়া লোকগীত পৰা নাই। কিন্তু এই নামকৰণে গোৱালপাৰাৰ চিলেবাছটো যেতিয়া গুৱাহাটী বিশ্ববিদ্যালয় অসমীয়া বিভাগে আৰু পোক্ত কৰি দিলে যে অসমীয়া বিভাগত যেতিয়া গোৱালপৰীয়া ভাষা এটা ছেকশ্যন কৰা হয়, অসমৰ উপভাষা দুটা উপভাষা কৰা হ'ল, যে এটা হ'ল কামৰূপী উপভাষা অসমীয়া ভাষাৰ, আন এটা গোৱালপৰীয়া উপভাষা। এই উপভাষা নামকৰণ কৰি
গোৱালপৰীয়া ভাষাটো প্ৰত্যক্ষ কৰাৰ কাৰণে আকৌ সেইটো চিলেবাছত সোমাই অসমীয়া বিভাগৰ ছাত্ৰ ছাত্ৰীসকলে যেতিয়া পঢ়িবলৈ ধৰিলে তেওঁলোকে আকৌ গোৱালপৰীয়া নামটো পোক্ত হ'ল। পোক্ত হোৱাৰ পিছত তেওঁলোকক দেখি এই অঞ্চলত যিসকল সৰু সুৰা লেখক আছে তেওঁলোকে গোৱালপৰীয়া নামটো লিখিবলৈ আৰম্ভ কৰিলে আৰু সেইটো নাম ষ্টাব্লিছ হৈ গ'ল। ইয়াৰ সংস্কৃতি লোক সংস্কৃতি গোৱালপৰীয়া, ইয়াৰ ভাষা গোৱালপৰীয়া, ইয়াৰ মানুহবিলাকো গোৱালপৰীয়া। গতিকে এইখিনিত মোৰ এটি নিজস্ব বক্তব্য, আপোনালোকে বেয়া নাপাব যে মোৰ নিজে আই মানুহখিনি কিয় গোৱালপৰীয়া হ'ল, অসমীয়া কিয় নহয়, মোৰ এইটো প্ৰশ্ন আপোনালোকৰ প্ৰতি আৰু যিসকলে গোৱালপৰীয়াৰ ভোটা সেই তেওঁলোকৰ প্ৰতি যে এই মানুহখিনি গোৱালপৰীয়া মানুহ কোৱা হ'ল, বহুতে ইয়াৰ বঙাল বুলি কয়, গোৱালপৰীয়া বঙাল কিয় হ'ল, এইখিনি মানুহ অসমীয়া নহ'ল কিয়, ইয়াৰ উত্তৰ যদি আমি দিব পাৰোঁ তেনে আমি ক'ব লাগিব যে এই অঞ্চলৰ ভাষাটো প্ৰাচীন অসমৰ বিশেষকৈ বৰগীতৰ ভাষা ইয়াত জড়িত হৈ আছে। আপোনালোকে নিশ্চয় জানে যে মাধৱদেৱৰ বৰগীত আলো ভাই চলো আইচ যাই বৃন্দাবনে, এয়া মাধৱদেৱৰ প্ৰখ্যাত বৰগীত। আলো ভাই চলো আইচ যাই বৃন্দাবনে, এইটো বহুত অসমীয়া মানুহে উচ্চাৰণ কৰিব, আইস বুলি কয়, দণ্ড বুলি উচ্চাৰণ কৰাৰ লগে লগে এই ভাষাটো বৈশিষ্ট্য গুচি গ'ল। গতিকে আইচ এই অঞ্চলৰ মানুহে যদি কয় চলো আইচ বজাৰত যায় আৰু সেইটো যদি অসমীয়া নহয়, সেইটো যদি গোৱালপৰীয়া হয়, তেনেহ'লে চলো আইচ যাই বৃন্দাবনে কেনেকৈ অসমীয়া হ'ল, মোৰ প্ৰশ্ন আপোনালোকৰ প্ৰতি যে চলো আইচ যাই বৃন্দাবনে মাধৱদেৱে লিখিলে এইটো গোৱা অসমৰ প্ৰাচীন অসমীয়া ভাষা। কিন্তু যেতিয়া এই অঞ্চলৰ মানুহে কয় চলো আইচ বজাৰত যায়, চলো আইচ কলেজত যায়, চলো আইচ কি কয় ৰত্নগিৰিত যায়, চলো আইচ গুৱাহাটীত যায়, এইটো কিয় অসমীয়া নহয়, এইটো গোৱালপৰীয়া কিয় হ'ল, মোৰ প্ৰশ্ন আপোনালোকৰ প্ৰতি যে এইটো গোৱালপৰীয়া কিয় কোৱা, যে বহুদিন অসম সাহিত্যসভাৰ লগত যুঁজ কৰি কৰি মই তেতিয়া সঞ্চালক আছিলোঁ অসম সাহিত্যসভাৰ, মোক বাদ দি দিলে। গতিকে এই ভাষাটো এতিয়া তেওঁলোকে ক'ব কৰিছে অসম সাহিত্যসভাই পশ্চিম অসমৰ ভাষা। এই নামটো মই পিছত বহুত যুদ্ধ কৰি অসম সাহিত্যসভাত এইটো ইষ্টাব্লিছ কৰিব পাৰিছোঁ যে পশ্চিম অসমৰ ভাষা বুলি কওঁ। মই এখন মহিলা সমাৰোহ সমিতি লেখক লেখিকা সমাৰোহ মহিলাৰ অসম সদৌ অসম মোক সঞ্চালক পাতিছিল, মই মহিলাসকলৰ আগত এনেকৈ এই প্ৰশ্নটো দি মই তীৰ্যকভাৱে কৈ দিলোঁ যে আপোনালোকে কওকচোন, বহুতে উঠি উঠি ক'লে যে মই ভাষা বিজ্ঞানৰ ছাত্ৰ হিচাপে ক'ব খোজোঁ এইটো গোৱালপৰীয়া নাম, আপুনি কিয় এইটো লিখি কৰোঁ, মই কওঁ আমিতো গোৱালপৰীয়া, আমিতো অসমীয়া হ'ব নোৱাৰিলোঁ, আজি একবিংশ শতিকাতে আমি অসমীয়া হ'ব নোৱাৰিলোঁ, এই সৰলতাৰ দিনৰ এই মিলনৰ দিনত আমি এতিয়াও গোৱালপৰীয়া হৈ থাকিমনে, গতিকে এইটো আপোনালোকে চিন্তা কৰিব, আমি কি হ'ম, আমি গোৱালপৰীয়া হ'ম নে অসমীয়া হ'ম, আমাৰ পূৰ্বপুৰুষৰ ভাষা গোৱালপৰীয়া কৰা হ'ল, অসমীয়া কৰা হ'ল, আমি গোৱালপৰীয়া হৈ থাকিলোঁ, এতিয়া গোৱালপৰীয়া ভাষাটো বিশ্ববিদ্যালয়ত শিকোৱা হৈ আছে, এই মানুহখিনি গোৱালপৰীয়া মানুহ, গোৱালপাৰাৰ মানুহ যিজন নাথাকে গোৱালপৰীয়াৰ বহুত কিতাপ লিখিছে, গতিকে এই মানুহবিলাক গোৱালপৰীয়া, আমাৰ ভাষাও গোৱালপৰীয়া, এতিয়া আহি গৈছে দেশী, এই দেশী শব্দটো এই বীৰেন্দ্ৰনাথ দত্তদেৱৰ প্ৰৱৰ্তন কৰা শব্দ এইটো দেশী, কিন্তু এতিয়া প্ৰশ্ন হ'ল এই ভাষাটো অসমীয়া পণ্ডিতে অসমৰ উপভাষা বুলি সাব্যস্ত কৰিছে আৰু স্কুল কলেজত একাডেমিকভাৱে পঢ়াই আছে, বিশেষকৈ ইউনিভাৰ্চিটি আৰু কলেজ লেভেলত। বঙলা পণ্ডিতে কয়, বিশেষকৈ সুনীতি কুমাৰ চট্টোপাধ্যায়ে আদি কৰি যিসকল পণ্ডিত আছে, কামৰূপী বুলি কৈছে সুনীতি কুমাৰ চট্টোপাধ্যায়, পৰৱৰ্তী সুকুমাৰ সেন আদি যিসকল ভাষা বিজ্ঞানী আছে তেওঁলোকে উত্তৰবংগৰ ভাষা, উত্তৰবংগৰ উপভাষা, যে এইটো বাংলাৰ উপভাষা, উত্তৰবংগৰ উপভাষা। ইভেন আপোনালোকে নিশ্চয় হয়তো বহুতে জানে যে অসমীয়া ভাষাটোৱে এই সময়ত বাংলাৰ উপভাষা বুলি কোৱা হৈছে। স্বয়ং সুনীতি কুমাৰ চট্টোপাধ্যায় অ' ডি বি এলত লিখিছিল যে অসমীয়া ভাষাটো এটা বাংলাৰ উপ, এতিয়াও বহুত বাংলা পণ্ডিতে অসমীয়া ভাষাটো বাংলাৰ উপভাষা বুলি কয়। কিন্তু যেতিয়া ডক্টৰ মানিকান্ত কাকতি দেৱে যেতিয়া সুনীতি কুমাৰ চট্টোপাধ্যায়ৰ অধীনত গৱেষণা কৰি যেতিয়া প্ৰতিষ্ঠা কৰিলে যে অসমীয়া এটি স্বতন্ত্ৰ ভাষা, তেতিয়া কিন্তু সুনীতি কুমাৰ চট্টোপাধ্যায় তেওঁ নিজৰ মত বদলাবলৈ বাধ্য হৈছিল। গতিকে মই চেলুট মাৰোঁ, মই প্ৰণাম জনাওঁ, শতকোটি প্ৰণাম জনাওঁ আমাৰ ডক্টৰ মানিকান্ত কাকতি দেৱক, সুনীতি কুমাৰ চট্টোপাধ্যায়ৰ নিচিনা আন্তৰ্জাতিক খ্যাতি সম্পন্ন পণ্ডিতক বগৰাব পাৰিছে তেওঁৰ গৱেষণাৰ উত্তৰ দ্বাৰা, গুৰুক নিজৰ গুৰুক মত পাল্টাব পাৰিছে।
গতিয়া ভাষা এটি দেশ স্বতন্ত্ৰ ভাষা এইটো ইষ্টাব্লিছ কৰিছিল ডক্টৰ বাণীকান্ত কাকতিদেৱ। কিন্তু তাৰ আগতে সুনীতি কুমাৰ চট্টোপাধ্যায় আৰু এতিয়াও বহুত বঙলা পণ্ডিতে, এতিয়াও মই মাজে মাজে মিটিঙত যাওঁ শুনো যে অসমীয়া ভাষাটো এক সময় বাংলাৰেই উপভাষা ছিল, এখন সে এনারা